নমস্কাৰ আজি মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি মই এটা লালমোহন ৰেচিপি বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কেনেকৈ বনাম মই এতিয়া আপোনালোকক সকলোখিনি দেখাম। বলক মই এতিয়া দেখাওঁ। এয়া মই আধা কেজি চানা ইয়াত লৈছোঁ আৰু ইয়াতে মই চেনি লৈছোঁ 125 গ্ৰাম। এইখিনি মই এতিয়া ধুনীয়াকৈ মিলাই ল'ম। চানা আৰু চেনিখিনি ইয়াতে ধুনীয়াকৈ সানি ল'ব লাগিব। ইয়াতে ময়দা লৈছোঁ 125 গ্ৰাম। এইখিনিত মই ইমানখিনি চৌদা দি ল'লোঁ। ইয়াত আৰু মই তেল মিলাম 100 গ্ৰাম। মই এতিয়া ইয়াতে ময়দাখিনি যে মিলাই লৈছিলোঁ, ময়দা আৰু চানাখিনি একেলগে ইয়াৰ লগত সানি লৈছোঁ। সানি এতিয়া এইখিনি ভালদৰে মিলাই ল'ব লাগিব। এতিয়া মই চানাখিনি মিলোৱা হৈ গৈছে আৰু মই এনেকৈ এতিয়া চানাখিনি গুচি বনোৱা আপোনালোকক দেখাই আছোঁ। এনেকৈ কৰি গুচিখিনি আমি কাটি ল'ব লাগিব। এয়া মই এতিয়া এনেকৈ গুচিখিনি গোল কৰি লৈছোঁ। ৰসগোল্লাৰ নিচিনা ইয়াকো গোল কৰিব লাগিব ধুনীয়াকৈ। এতিয়া মোৰ এইখিনি গোটেই গোল কৰি লোৱা হৈ গ'ল। এতিয়া মই এইখিনি তেলত ভাজি ল'ম। ল'ব লাগিব।
এতিয়া মোৰ লালমোহনৰ কালাৰ হৈ গ'ল। এতিয়া মই এইখিনি ভাজাও হৈ গৈছে। এতিয়া মই ইয়াত নমাই এইফালে মই ইয়াত চেনিৰ ৰস কৰা আছিলে, চেনিৰ ৰসত লালমোহনখিনি দি দিম। এতিয়া এইখিনি মই ইয়াত চেনিৰ ৰসত দিম। এইটো মোৰ এতিয়া লালমোহনটো বনোৱা হৈ গ'ল। এই লালমোহনখিনি এতিয়া ঠাণ্ডা হোৱালৈ অকণমান সময় ৰাখিম। ঠাণ্ডা হোৱাৰ পিছত ইয়াক খাব পৰা হ'ব। এতিয়া আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।